জেনারেল বন্ধকল স্বাস্থ্য বিভাগের ফল ডিএসএস ডিএমই ডিসিএস ডব্লিউ এ ওয়াই চারিটা বিভাগের যে গ্রেড থ্রি টেকনিক্যাল পরীক্ষাটি 29 মে তারিখে যেটি পরীক্ষাটি অনুষ্ঠিত হয়ে গেছে বন্ধকল 29 মে তারিখে যেটি পরীক্ষাটি অনুষ্ঠিত হয়েছে এইটু পরীক্ষার রেজাল্ট হাতে কেতিয়া দিব ফুল ডিটেলস মই জানাই দিম বন্ধকল আর রেজাল্ট উত্তীর্ণ আহি আছে বন্ধকল সকলে চাব পারিব কিমান পেলে আপনি সাধারণতে পাব চাকরিটি বন্ধকল কিমান কাট অফ যাব বন্ধকল আর এইটু রেজাল্ট সাধারণত গ্রেড থ্রি গ্রেড ফোর গ্রেড ফোর একেলগে দিব না বন্ধকল নোটিস কোনো আছে নাই ফুল ডিটেলস গম পাই যাব এইটু ভিডিওর জড়িয়ে এইটু সাধারণতে মোট চ্যানেল জড়িয়ে আর ইউটিউব ভিডিওর জড়িয়ে 2 মিনিট ধৈর্য সহকারে ভিডিওটি চাব বন্ধুসকল আর সকলকে অনুরোধ জানাইছো বন্ধুসকল যে হাত জোর করে অনুরোধ করছো নিজ দাদা বাবা ইউটিউব চ্যানেলটি সাবস্ক্রাইব করে দেবে তাহলে যদি সাবস্ক্রাইব করা নাই আর প্রথমবার যদি ভিজিট করছে হাকও হাত জোর করে অনুরোধ করছে চ্যানেলটি সাবস্ক্রাইব করে দেবো বন্ধুসকল ভিডিওটি যদি ক্লিক করছে চ্যানেলটি সাবস্ক্রাইব করে দেবো যাতে সাবস্ক্রাইব করলে কোনো ধরনের টাকা পয়সা নালাগে সকলে সাপোর্ট করব চ্যানেলটি সাবস্ক্রাইব করে দেবো সকলে যাতে অসম সরকারের যিকোনো জব রিলেটেড ভিডিও লেটেস্ট লেটেস্ট খবর পাবলৈ সক্ষম হয় বন্ধুসকল যেটো স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিটো গ্ৰেড থ্ৰী টেকনিকেল গ্ৰেড ফ'ৰ পৰীক্ষা যিটো সেইটো আপডেট মই ইউটিউব ভিডিঅ'ৰ আগতে দিছোঁ কিন্তু গ্ৰেড থ্ৰী টেকনিকেল পৰীক্ষাটোৰ ৰিজাল্ট 29 মে তাৰিখে যিটো পৰীক্ষাটো হৈ গৈছে কেইমাহ হৈ গ'ল বন্ধুসকল ৰিজাল্টটো অতি সোনকালে আহি আছে বন্ধুসকল ডাইৰেক্ট ভেকেঞ্চিৰ লগত দিয়াব ইয়াৰ আগতে লখিমপুৰ মেডিকেল কলেজৰ স্বাস্থ্য বিভাগৰ যিটো ভেকেঞ্চি সেইটো সাধাৰণতে অসম পুলিচৰ কমাণ্ডো বেটেলিয়নৰ লগত দিয়া হ'ল তেনেকৈ সাধাৰণতে এইটো ভেকেঞ্চিটো আপোনাৰ সাধাৰণতে আপোনাৰ হাতত ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 241 পোষ্টৰ লগত দিয়া হ'ব বন্ধুসকল কিন্তু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে অপেক্ষা নাথাকে গ্ৰেড ফ'ৰ পৰীক্ষাৰ অনুষ্ঠিত হৈ যোৱাৰ পিছত বহুদিন সময় লাগিব বন্ধুসকল সেইবাবে কোনো ধৰণৰ গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে অপেক্ষা নাথাকে বন্ধুসকল অতি সোনকালে হাতত আহি যাব বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী টেকনিকেল পৰীক্ষাটোৰ ৰিজাল্টসমূহ বন্ধুসকল 20 নৱেম্বৰ তাৰিখে 20 বা 22 নৱেম্বৰ তাৰিখে আপোনাৰ হাতত গ্ৰেড থ্ৰী টেকনিকেল পৰীক্ষাৰ ৰিজাল্ট আহি যাব 20 বা 22 নৱেম্বৰ তাৰিখে গ্ৰেড থ্ৰী টেকনিকেল পৰীক্ষাৰ নোটিচ সাধাৰণতে আপোনাৰ ৰিজাল্ট আহি যাব বন্ধুসকল তাৰ 24 ঘণ্টা আগত হ'লেও নোটিচ পাব বন্ধুসকল কিন্তু মুখ্যমন্ত্ৰীৰ ফালৰ পৰা কোনো ধৰণৰ আপডেট আহিব পাৰে নাহিব পাৰে কাৰণ স্বাস্থ্য বিভাগৰ সাধাৰণতে ভেকেঞ্চি ইমান নহয় বন্ধুসকল কিন্তু ডাইৰেক্ট ৰিক্ৰুটমেণ্ট যি পৰীক্ষা আহিছিল বন্ধুসকল এইটো বহুত ল'ৰা ছোৱালী পৰীক্ষা দিছিল সেইবাবে আপোনাৰ সাধাৰণতে বেগ আপডেট দিছে বন্ধুসকল মুখ্যমন্ত্ৰীৰ আগতে এক আপডেট দিছে এইটো পৰীক্ষা আপডেট দিব পাৰে কাৰণ বহুত ল'ৰা ছোৱালী আছে 6-7 লাখ ল'ৰা ছোৱালী পৰীক্ষাটো দিছে আৰু আপোনাৰ এই স্বাস্থ্য বিভাগত সকলোৱে গম পায় কেইমাহ হৈ গ'ল বন্ধুসকল এতিয়ালৈকে কোনো ধৰণৰ ৰিজাল্টৰ অপেক্ষাত সকলোৱে আছে বন্ধুসকল আৰু বহুত দিন হৈ গ'ল বন্ধুসকল সেইটোৰ বাবে সাধাৰণতে মই আপডেট দিলোঁ যাতে সকলোৱে গম পায় আৰু আপোনাৰ সাধাৰণতে ৰিজাল্ট বহুত দিনকালে আহি আছে আৰু ডাইৰেক্ট 26 হাজাৰ 41টা পোষ্টৰ যিটো প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব বন্ধুসকল ডিচেম্বৰ মাহত এইটো পৰীক্ষাৰ সাধাৰণতে ৰিজাল্ট দিয়াৰ পিছত ডিচেম্বৰ মাহতে প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব আৰু একেলগে নিযুক্তি দিয়া হ'ব বুলি গম পোৱা গৈছে আৰু এইটো ৰিজাল্ট অতি সোনকালে আহি আছে বন্ধুসকল এইটো সাধাৰণতে ভেকেঞ্চি কম সেইবাবে সাধাৰণতে ৰিজাল্টটো অলপ দেৰি কৰি দিলে কিন্তু ডাইৰেক্ট ভেকেঞ্চি বেছি সেই বহুত ল'ৰা ছোৱালী আছে সেইবাবে আপোনাৰ সাধাৰণতে এইটো ভেকেঞ্চিৰ ৰিজাল্ট অলপ আগতে কৈ দিলে এইটো ভেকেঞ্চিৰ ৰিজাল্ট অতি সোনকালে আহিছে বন্ধুসকল আপোনাৰ সাধাৰণতে 20-22 নৱেম্বৰ তাৰিখে ৰিজাল্ট আহি যাব বন্ধুসকল কিন্তু গ্ৰেড ফ'ৰ লগত দিয়া নহয় ৰিজাল্টটো গ্ৰেড ফ'ৰ বেলেগকৈ দিব এইটো পৰীক্ষা ৰিজাল্ট নিযুক্তি সাধাৰণতে ডাইৰেক্ট ভেকেঞ্চিৰ লগত একেলগে দিয়া হ'ব বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই 26 হাজাৰ 441টা পোষ্টৰ যিটো প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব সেইটো পৰীক্ষা প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব এইটো পৰীক্ষাৰ প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব ৰিজাল্ট দিয়াৰ পিছত গ্ৰেড থ্ৰী টেকনিকেল পৰীক্ষা আপোনাৰ সেইটো ৰিজাল্ট দিয়াৰ পিছত প্ৰাইভেট টেষ্টৰ বাবে সকলোক মাতিব প্ৰাইভেট টেষ্টৰ বাবে এনেকৈ ডাউনলোড কৰিবলৈ লিংক একটিভ কৰি দিব আপুনি চাৰিখন ৱেবছাইটৰ পৰা প্ৰাইভেট টেষ্টৰ বাবে লিংক একটিভ কৰি দিব বন্ধুসকলে নোটিচখন পাব অতি সোনকালে বন্ধুসকল লগে লগে মই জনাই দিম বন্ধুসকল কেৱল মোৰ চেনেলটো এতিয়ালৈকে যদি ছাপোৰ্ট কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ ছাপোৰ্ট কৰিব যাতে সকলোৱে গম পায় বন্ধুসকল সকলোৱে ছাপোৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই বন্ধুসকল যিটো সাধাৰণতে স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ পৰীক্ষাটো আৰু নন টেকনিকেল পৰীক্ষাটো বাকী আছে বন্ধুসকল নন টেকনিকেল গ্ৰেড ফ'ৰ পৰীক্ষাৰ হৈ যোৱাৰ পিছতহে দিব বন্ধুসকল নন টেকনিকেল পৰীক্ষাৰ গ্ৰেড ফ'ৰ পৰীক্ষাৰ এক ৰিজাল্ট একেলগে দিব কিন্তু সেইবোৰ প্ৰাইভেট টেষ্ট অনুষ্ঠিত হ'ব এই স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী টেকনিকেল পৰীক্ষা 6-7 লাখ ল'ৰা ছোৱালী যিটো পৰীক্ষা দিছে 29 মে তাৰিখে মই নিজে পৰীক্ষা দিছোঁ বন্ধুসকল সেইটো পৰীক্ষাৰ প্ৰাইভেট টেষ্টটো অনুষ্ঠিত হ'ব বন্ধুসকল আৰু এইটো পৰীক্ষাৰ প্ৰাইভেট টেষ্টটো অনুষ্ঠিত হ'ব কাৰণ সাধাৰণতে এই ভেকেঞ্চিৰ অতি সোনকালে সাধাৰণতে প্ৰাইভেট টেষ্টটো অনুষ্ঠিত হৈ যাব কাৰণ এই ভেকেঞ্চি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি ভাগ ভাগকৈ দিয়া হ'ব কাৰণ একেলগে দিয়াৰ কথা আছিল ইয়াৰ আগতে কিন্তু এতিয়া ভাগ ভাগকৈ দিয়া হ'ব বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই এই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চিৰ অতি সোনকালে ৰিজাল্ট আহি আছে বন্ধুসকল আৰু আপোনাৰ সাধাৰণতে এই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চিৰ আপোনাৰ সাধাৰণতে অতি সোনকালে সকলো প্ৰচেছ আৰম্ভ হ'ব সকলো প্ৰচেছ যি হ'ব বন্ধুসকল অতি সোনকালে বন্ধুসকল কোনো টেনশ্যন কৰিব কথা নাই আৰু এই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চিৰ সাধাৰণতে
বাইভেট এস টু হাতে সকলো ভেকেন্সির বাইভেট এস টু অনুষ্ঠিত হবো। বন্ধু সকল গেট থ্রি হাতে স্বাস্থ্য পর গেট থ্রি বাইভেট এস টু অনুষ্ঠিত হবো, গেট ফোর বাইভেট এস টু অনুষ্ঠিত হবো, নন টেকনিক্যাল ভেকেন্সির বাইভেট এস টু অনুষ্ঠিত হবো, সকলোর উপর বাইভেট এস টু অনুষ্ঠিত হবো। বন্ধু সকল অতি সোনকালে হাতে নোটিস কোনো আহি আছে। বন্ধু সকল আর রিজাল্ট 2022 হাতে নভেম্বর তারিখে রিজাল্ট আহি যাবো। বন্ধু সকল কোনো টেনশন করি কথা, সকলের রিজাল্টের অপেক্ষাত আছে, সকলে যাব পারিব, মই লগে লগে আপডেট দিম। বন্ধু সকল আর চারিখন ওয়েবসাইটের রিজাল্ট চেক করব, ডিএসএস ডিএমই ডিএসএস ডাব্লিউ ইউএসএস চারিখন ওয়েবসাইটের পর নোটিস পাব, চারিখন ওয়েবসাইটের পর রিজাল্ট চেক করব পারিব, কোনো টেনশন করি কথা নাই। অতি সোনকালে রিজাল্ট আহিছে। বন্ধু সকল ইমানখানি আপডেট দিবলৈ আছিল।